বন্ধুসকল, এতিয়া আমি যাবলৈ ওলাইছোঁ চুংগুলেক। চুংগুলেক যাবলৈ ওলাইছোঁ, খুব সুন্দৰ জেগা। এয়া এতিয়া ৰাতিপুৱা কেইটা বাজিলে? 8টা বাজিছে। এই তলত গাড়ী ৰৈ আছে, এয়া আমি গৈছোঁ। বলক, বেগটো লৈ লৈছোঁ। এতিয়া ভাইয়া, আপটো ঘৰ কাহা হে? মোৰ ঘৰ এই ঝিলকে পাছ, গেংটক মে। গেংটক মে ঝিলকে পাছ? হ্যাঁ, বেলেগ হ্যাঁ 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 এতিয়া আমি এজনের গাড়িতে যাম। এজনে ড্রাইভ করে আমাক লৈ যাব, কি বুলি কয় জায়গাটো, চংগুলেক। চংগুলেক যাম। তাত কিমান ভাল ভাল, বহুত ভাল বুলি কৈছে, কিমান ভাল আপোনালোকক দেখা আছে। আপোনালোকে খালি কন্টিনিউ কৰি থাকিব। এতিয়া আমি এই গাড়িত বহিলোহি। মিষ্টাৰ ৰাজা কি কৰিলে, তাৰ মোবাইলটো ৰুমত আহি থৈ গ'ল, আকৌ গাড়ীত বহি আকৌ খুব লৰিছে ভিতৰলৈ। এতিয়া আমাৰ সময়ো হৈছে, সোনকালে যাব লাগে, দূৰ জেগা, বহুত দূৰ আছে। আৰু সি লৰ মাৰি গৈছে, এই জাষ্ট পাবহি। এতিয়া সি অহাৰ লগে লগে আমি গাড়ীত ষ্টাৰ্ট দিম, গুচি যাম। আৰু গাড়ী ভিতৰত পোৱাৰ কাৰণে অলপ মাজে মাজে পিকচাৰটো বেয়া আহিছে, উপায়টো নাই। বন্ধুসকল, পোন্ধৰ এটা পটককৈ ভুল হৈ গ'ল কি? এই চাবি দিছে নাই, চাবি এই তলাটো, মানে এই তলাটো খোলোতে চাবিটো একদম ভাগি থাকিলে। আমি গাড়ীত বহাৰ পিছত এই ইয়াত মানে মোবাইলটো আৰু এডাল কি কয় হেডফোনডাল থাকি গ'ল, নিবলৈ হ'লে জৰুৰীকৈ খোলোতে ভাগি গ'ল। এতিয়া বস্তু ভিতৰত থাকি গ'ল, গাড়ী ইফালে ৰৈ আছে, এতিয়া গলটিটো লাগি গ'ল। হ'লেও আমি চেষ্টা কৰিছোঁ, এনেকৈ চেষ্টা কৰিছোঁ, ইয়াত খুলি কিবা এটাতো ব্যৱস্থা কৰিবই লাগিব। ইমান কুঁৱলী দেখিছে, যাব কেনেকৈ এতিয়া? তাৰ মাজতে আমি আহি আছোঁ, মানে বেলেগ বেলেগ এটা অনুভৱ হৈছে, একদম বেলেগ অনুভৱ হৈছে। আপোনালোকে চাওক, আমাৰ অসমত এতিয়া গৰমত কেনেকুৱা লাগিছে। ৰাতিপুৱা কাটা গেঞ্জিটো পিন্ধি, লুঙিখন পিন্ধি, তাত ক্লাছ কৰি পিনি ওলাই হেৰি কৰিছে। কিন্তু ইয়াত চাওক, ইয়াত চাওক এতিয়া কেনেকুৱা লাগিছে বাৰু। একদম আমি দাও ফালি ফালি আহি আছোঁ তেনেকুৱা লাগিছে। আৰু আঁতৰলৈতো হেৰিয়ে ঢুকিয়ে নাপায়, বগা অকল টাৱৰ চাওক, আগলৈ ঢুকিয়ে নাপায়। এই ইয়াৰ ছাইডলৈ চাওক, ছাইডত কেনেকুৱা লাগিছে। কিন্তু এনেই ইভাগে দেখিবলৈ বহুত বহুত মজা। এতিয়া চাওক, এয়া খন্তেকতে জেগাটো তেনেকুৱা, আৰু অলপ অলপ পাৰ হৈ জেগা কেনেকুৱা চাওক। ইয়াত ৰ'দ দি আছে, সেইডোখৰত তাৰৰ মাজত কেনেকুৱা লাগিছিলে। এতিয়া ইয়াত অলপ আহিয়ে আকৌ ইয়াৰ ৰ'দ দেখিছে, কিমান ইয়াৰ ৰ'দ দেখিছেনে, বহুত পৰিৱৰ্তন। আৰু দেখিব, অকণমান গৈ পিনি হয়তো বৰষুণ দি আছে। প্ৰত্যেক জেগাৰে মানে বেলেগ বেলেগ ৰূপ, ইয়াৰ ৰূপ তুলনা নাই, মানে ইয়াত ৰূপৰ তুলনা নাই। এই বৰষুণ, এই ৰ'দ, হা, এই ডাৱৰ, কিমান ওপৰত আহিছোঁ নহয়, কিমান ওপৰত আহিছোঁ মানে ক'বলৈ বাকী নাই। এনেকৈ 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 জাষ্ট ওপৰলৈ গৈ আছোঁ, একদম ওপৰলৈ গৈ আছোঁ, বহুত ওপৰত গুচি আহিছোঁ। মই আপোনালোকক কৈছোঁহে, এই ভিডিঅ' চাই নিজেই গম পাব কিমান ওপৰত গুচি আহিছোঁ। আৰু সেই জেগাটোলৈ আৰু যথেষ্ট দূৰ আছে, আমি গৈ আছোঁ, মাত্ৰ আপোনালোকে কণ্টিনিউ কৰি থাকক। চাওক, সেইও চাওক, আমি এতিয়া আকৌ ডাৱৰৰ মাজত পৰিলোঁ, আকৌ ডাৱৰৰ মাজত পৰিলোঁ। চাওক, মানে ইমান মনোমোহা দিছ, চাওক কি লাগিছে, কি যে লাগিছে, মই আপোনাক বুজাই ক'ব নোৱাৰো, ঠাণ্ডা হাত একদম, কি মজা লাগিছে না। আৰু এইফালে চাওক, সেইফালে এইফালেও চাওক, এইফালে তললৈ চাওক, একো দেখা নাপাব, তাতে একো দেখা নাপাব। আৰু এই মন্দিৰ, জয় ভোলেনাথ। বন্ধুসকল, মই মানে বুজাই ক'ব নোৱাৰো, এনেকুৱা লাগিছে, মই বুজাই ক'ব নোৱাৰো, ইমানেই ভাল লাগিছে। আৰু এনেকুৱা দৃশ্য মই আগতে দেখা নাই, বহুত কম দেখিছোঁ, কিন্তু এতিয়া লাইভ মানে নিজে আহি জেগাত, এয়া কিমান ভাল লাগিছে চাওক। আৰু আপোনালোকে কমেণ্টত জনাব, এয়া গংটকৰ পৰা প্ৰায় 125 কিলোমিটাৰ দূৰ বুলি কৈছে, ইমান ধুনীয়া এটা জেগা। আৰু আমি যলৈ গৈ আছোঁ তাতো আৰু সুন্দৰ বুলি কৈছে, গতিকে বলক গৈ থাকোঁ।
ইমান সৃষ্টি কৰিছে আপোনালোকে চাওকচোন প্ৰকৃতিয়ে কি সৃষ্টি কৰা নাই ইমান যে ভাল লাগিছে ইয়াৰ পৰা এই আপোনালোকক মই কেমেৰা দেখি চাইছে নাপালে নাজানো ইমান মজা লাগিছে নহয় আমি অহা ৰাস্তাটো কি মজা দৃশ্য কি মজা দৃশ্য মই আপোনালোকক কৈ আদায় কৰিব নোৱাৰোঁ যে ইমান ভাল লাগিছে ইমানেই ভাল লাগিছে মই আপোনালোকক কৈ আদায় কৰিব নোৱাৰোঁ আপোনালোকে নিজে চাই পিনি আপোনালোকে লাইক এটা কৰি দিয়ক তাৰপিছতে আমি এতিয়া মেগী বনাবলৈ আছে মেগী খাই ল'ম তাৰপিছতে দোকান চকে মেগী বনাই আছে চব এতিয়া মেগীটো খাই লওঁ তাৰপিছতে আমি গাড়ীত উঠি আকৌ জেগালৈ গুচি যাম চাই থাকক কেৱল কণ্টিনিউ কৰি থাকক এই মেগী খাই লৈছোঁ আমি সোনকালে গুচি আহিলোঁ একো ব্ৰেকফাষ্ট নকৰিলোঁ ইয়াত আহি মেগী খাই লৈছোঁহি এতিয়া ইয়াত বাহিৰত বহি গৰম গৰম মেগী খোৱা মজা কেনেকুৱা আপোনালোকে নিজে উপলব্ধি কৰক বহুত ঠাণ্ডাত গৰম গৰম মেগী বন্ধুসকল এয়া জংগুল লেকত আহিলোঁ জংগুল লেকত আহি পিনি ইয়াক ইয়াক নকয় জানো ভাইয়া ই ইয়াক বোলা হয় না ইয়াকৰ পুথিত উঠিলোঁ এয়া আপোনালোকক দেখালোঁ বন্ধুসকল আমাৰ কপাল ভাল এতিয়া অলপ আগত গৈ পিনি একদম কুঁৱলীৰপৰা একো নেদেখি একো হৈ নেদেখি এতিয়া কপাল ভাল আমাৰ এয়া চাংগুলেক চাংগুলেক চাওক চাংগুলেক মানে এখন হ্ৰদ বিৰাট হ্ৰদ বহুত ডাঙৰ মই অকণমান ঘূৰাই পিনি অলপ আগৰ পৰা দেখাইছোঁ কি জেগা চাওক ওপৰত সেয়া ওপৰত এই পাহাৰৰ তলত এয়া জংগল লেক মানে আৰু এই জেগাটো ছিকিম গেংটক গেংটকৰ এইটো এটা বিখ্যাত জেগা এই হ্ৰদটোৰ কাৰণে এই হ্ৰদটোৰ কাৰণেই গোটেই ছিকিমখনৰ ভিতৰত গেংটকখনৰ শোভাবৰ্ধন কৰিছে এই ইফালে চাওক ইমান ডাঙৰ বন্ধুসকল এতিয়া কথা হ'ল চাওক এইটো চাংগুলেক মানে এটা হ্ৰদ এই হ্ৰদটোৰ চাৰিওফালে পাহাৰ পাহাৰে আৱৰি আছে তাৰ মাজতে হ্ৰদটো বন্ধুসকল এয়া দেখিছে একদম কপনি হাত খোজকাঢ়িছে এইটো অৱস্থা ইয়াত এইটো ধৰিব নোৱাৰা হ'ল গতিকে মই কি ক'ম আপোনালোকক বিৰাট ঠাণ্ডা ইয়াত এইফালে চাওক এইফালে চাওক এই কি হৈছে ঠিক নাই এইয়া বৰষুণৰ লেখীয়া এইবিলাক উৰি ফুৰিছে বিৰাট ঠাণ্ডা লাগিছে একদম কঁপনি উঠিছে গতিকে কি ক'ম আপোনালোকক একাপ চাহ খাইছোঁ গৰমে গৰমে ভৰাই দিছোঁ কিন্তু ইয়াত ঠাণ্ডা পাইছোঁ একদম ভৰাই থকা চাহ ইয়াত ঠাণ্ডা পাইছোঁ গতিকে আহক আৰু পলম নকৰোঁ আমি গাড়ীৰ মাজত সোমাই দিওঁ আৰু গৈ থাকোঁ আহক বন্ধুসকল এতিয়া ভিডিঅ'টো আৰু দীঘলীয়া কৰিব বিচৰা নাই আপোনালোকে যিসকলে মোৰ এই ভিডিঅ'টো চাই আছে আপোনালোকে প্লিজ লাইক এটা কমেণ্ট কৰিব কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব প্লিজ শ্বেয়াৰ কৰি দিব ধন্যবাদ আজিলৈ ভিডিঅ'টো ইমানেই